ইফালে সুবিধা পালে নিজৰ এসময়ৰ দল কংগ্ৰেছক তুলা ধুনা দি ঠেকেচি পেলাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শেহতীয়াকৈ চৰ্চিত এনকাউণ্টাৰৰ প্ৰসংগত অসমাৰক্ষী আৰু মুখ্যমন্ত্ৰীক কংগ্ৰেছে সমালোচনা কৰাত মঙলবাৰে সন্ধিয়া পুৰণি দল কংগ্ৰেছক ভালকৈ এজাউৰি দিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। ৰাজ্যত এনকাউণ্টাৰ বনাম পুলিচ ৰাজ, ড্ৰাগছ বেপাৰী, গোমাফিয়া আৰু দালালৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত অব্যাহত থকা অভিযান আৰু এনকাউণ্টাৰ প্ৰসংগত এতিয়া সৰব হৈ পৰিছে বিৰোধী কংগ্ৰেছ। মুখ্যমন্ত্ৰী আৰু অসম আৰক্ষীক ধাৰাবাহিকভাৱে আক্ৰমণ কৰিবলৈ আৰম্ভ কৰিছে কংগ্ৰেছ নেতৃত্বই। বিৰোধী কংগ্ৰেছৰ এই ধাৰাবাহিক সমালোচনাৰ উত্তৰত মঙলবাৰৰ সন্ধিয়া মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই কৈয়ে দিলে, ট্ৰেফিকত আৰক্ষী থানাত পুলিচ নাথাকিলে কেনেকৈ চলিব দেশ? ড্ৰাগছ মাফিয়াৰ হৈ মাত মতাৰ আগতে কিমান পৰিয়ালক ড্ৰাগছে ধ্বংস কৰিলে কংগ্ৰেছে তেওঁলোকৰ হৈ মাত মাতক। এইবিলাক যিবিলাকে গুলী খাইছে, যিবিলাক মৰিছে, তেওঁলোকৰ ওপৰত কংগ্ৰেছে চিম্পেথি এইকাৰণেই দিব নালাগে, তেওঁলোক জীয়াই থকা হ'লে এটা প্ৰজন্ম শেষ কৰি দিলে। যি ভায়লেট হৈ থাকিব আৰু সেইবিলাক মোৰ চাবলগীয়া নাই। অহাকালি যে এতিয়া যে কাজিৰঙাৰ গড়টো লৈ গ'ল, গড় খৰ্গটো লৈ গ'ল, এতিয়া সেই দুজন মানুহক লগ পালে কি মই মাতি আনি চুমা খাম নেকি? কাবাক যদি 3 কেজি হিৰোইনৰ লগত লগ লাগো, তেতিয়া কংগ্ৰেছ অফিচত লৈ গৈ তেওঁ গামোচা পিন্ধাই সম্বৰ্ধনা জনোৱাৰ ব্যৱস্থা কৰক। আজিতো মই প্ৰথম পলিটিকেল পাৰ্টি দেখিছোঁ যোনে গুণ্ডা আৰু ক্ৰিমিনেলৰ হৈ মাত মাতি আছে। এটা ক'ৰবাত ঘটনা হ'ল বুলি তাৰ সুযোগ লোৱাটো কথা উচিত নহয় নহয়। গতিকে এইবিলাক প্ৰশ্ন কৰি লাভ নাই, মোৰ নীতি পূৰা স্পষ্ট। ক্ৰিমিনেলৰ ওপৰত অসমত মই মুখ্যমন্ত্ৰী থকা দিনালৈকে একশ্যন হৈ থাকিব, এইটোত কোনো কথা নাই। পুলিচে ৰাজ যদি নচলে, ট্ৰেফিকত যদি পুলিচ নাথাকে, থানাত যদি পুলিচ নাথাকে, তেতিয়া পুলিচকে আপুনি শাসন কেনেকৈ চলিব? কংগ্ৰেছক উদ্দেশ্যি এনেদৰে তীৰ্যক বাক্যবান এৰি এইবাৰ মুখ্যমন্ত্ৰীয়ে উলিয়ালে PSOৰ প্ৰসংগ। মুখ্যমন্ত্ৰীৰ অভিযোগ, পুলিচ যদি বেয়া কংগ্ৰেছে কিয় এৰি নিদিয়ে PSO? মই অনুৰোধ কৰাৰ পিছতো এৰা নাই কংগ্ৰেছ নেতাই PSO। কংগ্ৰেছে দেখোন পুলিচ কেইটা এৰি দিব নোখোজে PSO কেইটা? মই কৈ আছো PSO এৰি দিয়ক, যদি পুলিচ ৰাজ চলি আছে কমচে কম PSO কেইটাটো এৰি দিয়ক। সিহঁতে দেখোন, তেওঁলোকে দেখোন পুলিচৰ প্ৰতি ইমান মৰম, PSO কেইটা এৰি দিব নোখোজে। ৰাজ্যৰ স্বাৰ্থত পুলিচ ৰাজ চলিবই, দালাল, ড্ৰাগছ বেপাৰী আৰু গোমাফিয়াৰ বিৰুদ্ধে অভিযান নিৰন্তৰভাৱে চলিব বুলিও ঘোষণা কৰিলে মুখ্যমন্ত্ৰী শৰ্মাই। কোনোবাই কীৰ্তিকমল বৰাৰ ঘটনাটোৰ সুযোগ লৈ কোনোবাই যদি গড় চিকাৰীক ৰক্ষণাবেক্ষণ দিব খোজে, কোনোবাই ড্ৰাগছ বেপাৰীক ৰক্ষণাবেক্ষণ দিব খোজে, সেইটো পলিচি নচলিব, এইবোৰ পুৰণা পলিচি। একচন একদম 100% পুলিচক মই কৈছোঁ যে অসমত মোৰ 5 বছৰৰ ভিতৰত ড্ৰাগছ বিচাৰি নোপোৱা হ'ব লাগিব, বেয়া কাম কৰা মানুহ নোহোৱা হ'ব লাগিব, সতীত্ব হত্যা কৰা কাম বন্ধ হ'ব লাগিব, ডাঙৰক অপমান কৰা মানুহৰ সংখ্যা নোহোৱা হ'ব লাগিব। 5 বছৰতো এইবিলাক, এই জুই জ্বলিছে জ্বলিবই, এইটো কোনেও নুমাব নোৱাৰে। সাধাৰণ জনতাৰ পুলিচ সাৰথী হ'ব লাগিব, অপৰাধীৰ কাৰণে ভয়ৰ কাৰণ হ'ব লাগিব, যদি উল্টাটো হৈ যায় সেইটো সহ্য কৰা নহ'ব। ইয়াৰ পিছতেই সাংবাদিকে প্ৰশ্ন কৰিলে ৰাজ্যসভাৰ নিৰ্বাচনৰ ওপৰত। এই প্ৰশ্নৰ উত্তৰত মুখ্যমন্ত্ৰীয়ে সদৰি কৰিলে, ৰাজ্যসভাৰ নিৰ্বাচনত বহু বেছি ভোট পাম, এই নিৰ্বাচনক নিৰ্বাচন বুলিয়েই ভবা নাই মই। ৰাজ্যসভাৰ নিৰ্বাচনটো কোনো নিৰ্বাচন নহয়, আমাক যিমান ভোট তাতকৈ বহুত বেছি ভোট পাব, আৰু এইটো মই নিৰ্বাচন বুলি ভবাও নাই। বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।